নমস্কাৰ মই বিজু কুমাৰ ডেকাই আপোনালোক সকলোকে স্বাগতম জনাইছো ৰাজনীতিৰ খবৰ লৈকে এতিয়া 2024ৰ লোকসভা কেন্দ্ৰিক চিন্তা চৰ্চা আলোচনা বা প্ৰচাৰ আৰম্ভ হৈ গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনে প্ৰেক্ষাপটত এটা ৰাজনৈতিক খবৰ হ'ল AIUDF কেন্দ্ৰিক এই দলটোৰ নেতা হ'ল বদৰুদ্দিন আজমল তিনিবাৰকৈ ধুবুৰী বিধানসভা ধুবুৰী লোকসভা সমষ্টিৰ পৰা তেওঁ জয়ী হৈ গৈছে এইবেলি তেওঁ চতুৰ্থবাৰৰ বাবে ধুবুৰী লোকসভা সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আগবাঢ়িছে কিন্তু শেহতীয়া যিবোৰ খবৰ সেই খবৰসমূহ লোকসভা কেন্দ্ৰিক নহয় সেই খবৰ হ'ল AIUDF নামৰ দলটোৰ ভৱিষ্যত অৰ্থাৎ বদৰুদ্দিন আজমল নেতৃত্বাধীন দলটোৰ ভৱিষ্যত কি হ'ব চৰ্চাৰ বিষয় এইটো কাৰণেই হৈছে যে বদৰুদ্দিন আজমলৰ নেতৃত্বত চলি থকা এই দলটো 2005 চনত জন্মগ্ৰহণ কৰিছিল 2005 চনৰ IMDT আইন উচ্চতম ন্যায়ালয়ত বাতিল হোৱাৰ পাছত এই দলটোৰ জন্ম হ'ল আৰু তাৰ পাছত অসমৰ ৰাজনীতিত অতি কম সময়ৰ ভিতৰত উত্থান ঘটা এই ৰাজনৈতিক দলটোৱে 2006 চনৰ বিধানসভাৰ নিৰ্বাচনত 10খনকৈ আসন জয়লাভ কৰিবলৈ সক্ষম হৈছিল অৰ্থাৎ অসম বিধানসভাৰ মজিয়ালৈকে 10গৰাকী বিধায়ক জয়ী হৈ আহিছে এতিয়া কথাটো হ'ল আমি যিটো কথা কৈছোঁ যে বদৰুদ্দিন আজমল AIUDF দলটোৰ ভৱিষ্যত কিয় আচলতে আলোচনা কৰিবলগীয়া হ'ল সেইটোৰ কাৰণ মুখ্যতঃ হ'ল বদৰুদ্দিন আজমল নিজে বৰ্তমান বদৰুদ্দিন আজমলৰ বয়স 73 অতিক্ৰম কৰিছে 73 বছৰীয়া বৰ্ষীয়ান ৰাজনৈতিক নেতা তথা আজমল পৰিয়ালৰ এগৰাকী অন্যতম ব্যৱসায়ী বদৰুদ্দিন আজমলৰ স্বাস্থ্যৰ অৱনতি ক্ৰমাৎ হোৱা দেখা গৈছে সঘনে তেওঁ চিকিৎসকৰ পৰামৰ্শ ল'বলগীয়া হৈছে মধুমেহৰ পৰা আৰম্ভ কৰি একাধিক ৰোগত তেওঁ আক্ৰান্ত স্বাস্থ্যজনিত কাৰণত বিভিন্ন সভা সমিতিত তেওঁ সময়ত উপস্থিত হ'ব নোৱাৰে এই কথা আমি কোৱা নাই এই কথা দলীয় শীৰ্ষ নেতাসকলে ইতিমধ্যে অৱগত কৰিছে বিভিন্ন সময়ত আৰু বদৰুদ্দিন আজমল যিহেতু দলটোক পৰিচালিত কৰে দলটোৰ ফাণ্ডিঙৰ পৰা আৰম্ভ কৰি সকলো নীতি নিৰ্ধাৰণ বদৰুদ্দিন আজমলে নিজে কৰে তাৰ বিপৰীতে বদৰুদ্দিন আজমল নহ'লে বদৰুদ্দিন আজমল অবিহনে AIUDFৰ দলটো পৰিচালিত কোনো কাৰণৰ হ'ব নোৱাৰে এনে প্ৰেক্ষাপটত বদৰুদ্দিন আজমলৰ শূন্যতাত অৰ্থাৎ বদৰুদ্দিন আজমল অবিহনে দলটো কেনেদৰে পৰিচালিত হ'ব 73 বছৰীয়া বয়োজ্যেষ্ঠ ৰাজনৈতিক নেতাগৰাকীৰ অবিহনে দলটো কেনেদৰে পৰিচালিত হ'ব সেই লৈ ক'ত বদৰুদ্দিন আজমলেই চিন্তা চৰ্চা কৰা বুলি শেহতীয়া তথ্য আহিছে 2024 চনৰ লোকসভা নিৰ্বাচনত তেওঁ 3টা সমষ্টিত দলটোক প্ৰতিনিধিত্ব কৰাৰ বাবে আগবাঢ়িছে বুলি ইতিমধ্যে তেওঁ নিজে বহুকেইবাৰ সাংবাদিকৰ সন্মুখত স্পষ্ট কৰিছে ধুবুৰী সমষ্টিত তেওঁ নিজে প্ৰতিদ্বন্দ্বিতা কৰিব নগাঁৱত তেওঁৰ দলৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব কৰিমগঞ্জতো তেওঁৰ দলৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি উল্লেখ কৰা হৈছে এতিয়া কথাটো হ'ল বদৰুদ্দিন আজমলে 2024ৰ লোকসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আগবঢ়াৰ সময়ত দেখা গৈছে যে বিৰোধী যি ঐক্য মঞ্চ কংগ্ৰেছৰ নেতৃত্বত গঠিত হৈছে সেই বিৰোধী ঐক্য মঞ্চত কোনো কাৰণত বদৰুদ্দিন আজমলক ৰাখিব বিচৰা নাই বদৰুদ্দিন আজমল আৰু তেওঁৰ দল AIUDFক বিজেপিৰ বি দল বা বিজেপিৰ বি টীম হিচাপে আখ্যা দিছে কংগ্ৰেছ আৰু অন্যান্য বিৰোধী দলসমূহ কোনো কাৰণত তেওঁলোকক বিশ্বাসত ল'ব পৰা নাই বিগত ৰাজ্যসভা নিৰ্বাচনত কৰা বিশ্বাসঘাতকতা বা গাদ্দাৰ বুলি কওক বা যিয়েই নকওক ৰাজনৈতিক পৰিভাষাত বা ৰাষ্ট্ৰপতি নিৰ্বাচনত কৰা সেই গাদ্দাৰী এই গোটেই বিষয়বোৰক লৈ কংগ্ৰেছে তেওঁলোকক বিশ্বাসত নলয় আৰু 2024ৰ লোকসভাৰ প্ৰাকমুহূৰ্তত কংগ্ৰেছৰ নেতৃত্বত 15টা যি ৰাজনৈতিক বিৰোধী দল একত্ৰিত হৈছে সেই ঐক্য মঞ্চত বদৰুদ্দিন আজমল বা AIUDFক ল'ব বিচৰা নাই এনে প্ৰেক্ষাপটত 73 বছৰীয়া বৰ্ষীয়ান ৰাজনৈতিক নেতাগৰাকীৰ যি ভগ্নপ্ৰায় স্বাস্থ্য সততে তেওঁ চিকিৎসকৰ পৰামৰ্শ ল'বলগীয়া হয় এনে প্ৰেক্ষাপটত দলটোৰ ভৱিষ্যত কি হ'ব কিয়নো তেওঁ আজমল পৰিয়ালৰ কোনো এগৰাকী সদস্যই এই মুহূৰ্তত বদৰুদ্দিন আজমলৰ স্থানত সেই দলটোক পৰিচালিত কৰাৰ বাবে বা নেতৃত্ব ল'বলৈ আগবাঢ়ি অহা দেখা যোৱা নাই বদৰুদ্দিন আজমলৰ ভাতৃ সিৰাজুদ্দিন আজমলেই হওক তেওঁৰ দুই পুত্ৰই হওক কোনো কাৰণত দলটোক নেতৃত্ব দিয়াৰ ক্ষেত্ৰত আগ্ৰহ প্ৰকাশ কৰা নাই ইয়াৰ বিপৰীতে যিসমূহ দলটোৰ নেতা আছে দ্বিতীয় পৰ্যায়ৰ সেইসমূহ নেতাৰ ভিতৰত বা যিসকল বিধায়ক আছে সেইসকল বিধায়কৰ ভিতৰত কোনো এজনেই এই দলটোক পৰিচালিত যে কৰিব পাৰিব
সঠিকভাৱে বদৰুদ্দিন আজমলৰ অনুপস্থিতিত সেইটো সন্দেহৰ অৱকাশ আছে, যাৰ ফলশ্ৰুতিত বদৰুদ্দিন আজমলে নিজে সম্পূৰ্ণভাৱে প্ৰস্তুত হৈছে যে দলটোৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ বাবে তেওঁ কেতবোৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিব আৰু সেই পদক্ষেপ কি পদক্ষেপ গ্ৰহণ কৰিব সেই বিষয়ক লৈ পেলাই চিন্তা চৰ্চা আৰম্ভ কৰিছে খুদ বদৰুদ্দিন আজমলে। দলীয় শীৰ্ষ সূত্ৰ বা বদৰুদ্দিন আজমলৰ আত্মীয় কেতবোৰ সূত্ৰৰ পৰা এটা কথা স্পষ্ট হৈছে, তেওঁ দলটোক বা দলটোৰ ভৱিষ্যত বা দলটোৰ যিসকল নেতা বা বিধায়ক আছে সেইসকলৰ ভৱিষ্যত ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰাৰ স্বাৰ্থত কেতবোৰ কঠোৰ পদক্ষেপ ল'বলৈ আগবাঢ়িছে। এই ক্ষেত্ৰত হয়তো বা কোনো ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ সৈতে চামিলকৰণৰ এক পৰিৱেশো আহি যাব পাৰে, তাত এই মুহূৰ্তত একো কৰি দিব পৰা অৱস্থাত নাই। কিন্তু বদৰুদ্দিন আজমলে 2024 লোকসভাত যদিও তেওঁলোকক কংগ্ৰেছ বা বিৰোধী ঐক্যমঞ্চে লগত ল'ব বিচৰা নাই, কিন্তু তেওঁ বিৰোধী কংগ্ৰেছ বা অন্যান্য দলৰ সৈতে সু সম্পৰ্ক এটা ৰক্ষা কৰি মিত্ৰতাত আহিবৰ বাবে অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে। এনে প্ৰেক্ষাপটত এইটো ৰাজনৈতিক দল বদৰুদ্দিন আজমলৰ দলটোৰ ভৱিষ্যত 2026 যি লোকসভা বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব সেই তেতিয়ালৈকে দলটোৰ ভৱিষ্যত কি হ'ব সেইটো এই মুহূৰ্ততে কৈ দিব পৰা অৱস্থাত নাই। যদিও এই মুহূৰ্তত তেওঁলোকৰ অসম বিধানসভাৰ মজিয়াত 15 সদস্য আছে, বিধায়ক আছে, তেনে সন্ধিক্ষণত যদি কেনেবাকৈ সদস্যজনে নকৰক, বদৰুদ্দিন আজমল যদি সুস্থ অৱস্থাত থাকে, তেওঁৰ নেতৃত্বত যদি দলটো পৰিচালিত হয় তেন্তে সঠিকভাৱে আগবাঢ়িব। যদি কিবা কাৰণত বদৰুদ্দিন আজমলৰ স্বাস্থ্যৰ অৱনতি ঘটে বা বয়স্ক দেহক তেওঁ আগবঢ়াই নিবলৈ সক্ষম নহয় তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত বদৰুদ্দিন আজমলৰ স্থানত কোনে এই দলটোক নেতৃত্ব দিব সেইটো এতিয়া চৰ্চাৰ বিষয়, দলৰ মজিয়াত ভীষণভাৱে আলোচিত হৈছে। কিন্তু অসমৰ ৰাজনীতিত, সংখ্যালঘুৰ ৰাজনীতিত, ভাষিক সংখ্যালঘুৰ ৰাজনীতিত, ধৰ্মীয় ৰাজনীতিত বিশেষ এক ভূমিকা পালন কৰি আহিছে 2005 পৰা এইটো AIUDF দলে, আৰু এই ক্ষেত্ৰত বদৰুদ্দিন আজমলৰ ভূমিকা অতিকৈ গুৰুত্বপূৰ্ণ। 2005 IMDT বাতিল হোৱাৰ পাছতেই জন্মগ্ৰহণ কৰা এই দলটোৱে 2006 বিধানসভাৰ নিৰ্বাচনত 10 বিধায়ক জয়ী কৰি আনিবলৈ সক্ষম হৈছিল। তাৰ সম্পূৰ্ণ কৃতিত্ব কৃতিত্ব যায় বদৰুদ্দিন আজমললৈকে। তাৰ পাছত 2011 18 বিধায়ক তেওঁলোকে জয়ী কৰি আনিবলৈ সক্ষম হয় বিধানসভাৰ মজিয়ালৈকে। 2016 অৱশ্যে 5 হ্ৰাস পায়, 13 বিধায়ক জয়ী হৈ আহিবলৈ সক্ষম হয়। 2021 অৰ্থাৎ বিগত বিধানসভাৰ নিৰ্বাচনত 15 বিধায়ক জয়ী কৰি আনিবলৈ সক্ষম হয় বদৰুদ্দিন আজমল। এতিয়া কথা হ'ল 2009 পৰা যিকেইটা লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে, 2009 ধুবুৰী সমষ্টিৰ পৰা বদৰুদ্দিন আজমল নিজে জয়ী আহিছে। 2014 তেওঁলোকে 3 সাংসদ বদৰুদ্দিন আজমল নিজেও জয়ী হৈ গৈছে লোকসভালৈকে। 2019 বদৰুদ্দিন আজমল নিজে জয়ী হৈ গৈছে ধুবুৰী সমষ্টিৰ পৰা। এতিয়া কথা হ'ল 2024 নিৰ্বাচনত 3 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ যোৱা বদৰুদ্দিন আজমলৰ স্বাস্থ্যৰ অৱস্থিতিক লৈ পেলাই এতিয়া সন্দিহান আজমল পৰিয়াল আৰু দলীয় নেতাকৰ্মীসকল। এনে প্ৰেক্ষাপটত দলটোৰ ভৱিষ্যত কি হ'ব সেইটো এতিয়াই কৈ দিব পৰা অৱস্থাত নাই, কিয়নো বদৰুদ্দিন আজমলে নিজেই দলটোৰ ভৱিষ্যত নিৰ্ণয় কৰাৰ বাবে কেতবোৰ কঠোৰ সিদ্ধান্ত ল'বলৈ গৈ আছে। এই গোটেই বিষয়বোৰ লৈ আমি পৰৱৰ্তী প্ৰতিবেদনত আপোনালোকৰ সন্মুখত বিস্তৃত ব্যাখ্যা আগবঢ়াম। এতিয়ালৈ নমস্কাৰ, ধন্যবাদ।